প্ৰিয় শ্ৰোতা বন্ধু, ৰেডিঅ' ৰদালিৰ মজি আৰু মই আছোঁ আৰ্জি অভিজিত, আৰু আপোনালোকৰ বাবে লৈ আনিছোঁ এক মনোৰম সাংগীতিক অনুষ্ঠান সোণালী দিনৰ সুৰীয়া গীত, য'ত আপোনালোকে শুনিবলৈ পাব একো একোজন বিশেষ গীতিকাৰ, সুৰকাৰ, কণ্ঠশিল্পীৰ সংগীতৰ সঁফুৰা, আৰু শ্বেয়াৰ কৰিম জনা নজনা ইটো সিটো বহুতো কথা। তেন্তে আহকচোন আজিৰ অনুষ্ঠানৰ মাজলৈ আগবাঢ়ি যাওঁ। আজি মই আপোনালোকলৈ লৈ আনিছোঁ তাহানিতে ৰেডিঅ'ত শুনা কেইটামান মন পৰশা জনপ্ৰিয় গীত, যিকেইটা গীত শুনিলে আপোনালোকে চাগে এতিয়া আকৌ এবাৰ নষ্টালজিক হৈ পৰিব, যৌৱনৰ সেই সোণালী দিনবোৰলৈ মনত পৰিব, আৰু বহুতে হয়তো শৈশৱলৈ উৰা মাৰিব। আজিৰ অনুষ্ঠানত মই আপোনালোকক শুনাব খুজিছোঁ বিংশ শতিকাৰ 80-90 দশকত আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰৰ জৰিয়তে গীত পৰিৱেশন কৰি জনপ্ৰিয়তা অৰ্জন কৰা কণ্ঠশিল্পী মনোৰঞ্জন গগৈৰ গীত। কিন্তু গীতকেইটা শুনাৰ আগতে আহকচোন তেখেতৰ বিষয়ে দুই এটা কথা জানি লওঁ। কণ্ঠশিল্পী মনোৰঞ্জন গগৈৰ জন্ম হৈছিল 1957 ডিব্ৰুগড় জিলাৰ খনিকৰ গাঁৱত। পিতৃৰ নাম আছিল গুণাকান্ত গগৈ, মাতৃ আছিল শশীপ্ৰভা গগৈ। তেওঁ 1981 ডিব্ৰুগড় অনাতাঁৰ কেন্দ্ৰত অসমীয়া আধুনিক গীতৰ নিয়মীয়া শিল্পী হিচাপে স্বীকৃতি লাভ কৰিছিল, আৰু প্ৰায় 40টামান এলবামত, এখন EP ৰেকৰ্ডত, 2খন অসমীয়া ধাৰাবাহিক আৰু 2খন অসমীয়া বোলছবিত কণ্ঠদান কৰিছিল, আৰু পিছলৈ 2014 আকাশবাণী গুৱাহাটীৰ এক গ্ৰেডৰ কণ্ঠশিল্পী হিচাপে স্বীকৃতি লাভ কৰে। তেন্তে আহকচোন আজি অনুষ্ঠানত আমি প্ৰথমতে তেখেতৰ এটি জনপ্ৰিয় গীত শুনো। গীতটি 1982 ডিব্ৰুগড় অনাতাঁৰ কেন্দ্ৰত বাণীবদ্ধ হৈছিল। গীতৰ কথা আছিল প্ৰশান্ত বৰদলৈ, আৰু সুৰেৰে সজাইছে মনোৰঞ্জন গগৈ আৰু গ্ৰীণ গোহাঁই। সেনাই আহিব সন্ধিয়া পৰত মুকুতা মালা গাঁঠি, বহা ধুনীয়া জোনালী পৰত শুকুলা কপ পাহি, সেনাই আহিব সন্ধিয়া পৰত মুকুতা মালা গাঁঠি। সসা রং না, নাই দেখো
শাহুরু নাই নাই সেনায়ু যে নাই বহাগ আহিলি দুনা কোনেনো আখারে খলিতা জ্বলাব কোনেনো জীবন বাহিতি বজাব কোনেনো হাততে যে তুকা বুলাব কোনেনো মরমি বিহু জোনালী পৰত কুকুলা কপৌ পাহি সেনাই আহিব সন্ধিয়া পৰত মুকুতামালা গাঁঠি শ্রোতা বন্ধু, 80-90 দশকত আকাশবাণীর জড়িয়ে বহুকেজন লেখত লবলগিয়া গীতিকার সুরকার কণ্ঠশিল্পীর জন্ম হয়েছিল। তার ভিতর মনোরঞ্জন গগৈ অন্যতম। 1983 চনত বিহু সুরক ক্লাসিক্যাল সংগীতের জড়িয়ে এক অনন্য মাত্রা প্রদান করার প্রয়াস করেছিল, আর তার ফলশ্রুতিতে জন্ম হয়েছিল এটি চিরযুগমিয়া বিহুসুরিয়া আধুনিক গীত। গীতটি ইপি রেকর্ডের গুয়াহাটী জ্যোতি চিত্রবনত বাণীবদ্ধ করেছিল। গীতটির কথাংশ লিখেছিল কামিনী কুমার গোহাঁয়ে। গীতটি সাগে আপনার সকলের মুখে মুখে, তে আসুন গীতটি উপভোগ করো। বিহুতলি লৈ আহিলা বুকুর মরম যাছিলা বিহুতলি লৈ আহিলা বুকুর মরম যাছিলা লাজুক লাজুক চাৱনী রে সেনা বাণীরে মরমর দীঘেরে বইছিলা বিহুয়ান খনি মলয় নানিলা কালৈন হাসিলা মরমর বিহুয়ান খনি চেনেহর বাণীরে মরমর দীঘেরে বইছিলা বিহুয়ান খনি মলয় নানিলা কালৈন হাসিলা মরমর বিহুয়ান খনি হাজুনে কাছুনে বিহুতি হয় হাজুনে কাছুনে বিহুতি হয় কিনো তুমি জাদু করিলা সেনাই কিনো তুমি জাদু করিলা বাছিলো বহাগর ভর দুপরিয়া চকুত নাই টোপনি মনতো
আমনি তুমি মোর জীবন জুড়িয়া বিহুরে তলিতে তোমাকে বাসিলু বহাগর ভর দুপরিয়া সকুত নাই টোপনি মনতো আমনি তুমি মোর জীবন জুড়িয়া জাকতে জিলিকা পখিলাতি হই জাকতে জিলিকা পখিলাতি হই করিলা মোর মন বলিয়া সেনাই করিলা মোর মন বলিয়া বিহুতলি লৈ আহিলা বুকুর মরম জাসিলা লাজুক লাজুক সামনি রে সেনা মেঘালির মোহনা হেমন্তর কী
জহিহা তুমি মোর জীবনরে জ্যোতি রেখা তুমি মো হৃদয়র প্রেমার প্রেরণার দুটি ধারে বই জুয়া গঙ্গা যমুনা দুটি ধারে বই জুয়া গঙ্গা যমুনা তুমি মোর জীৱনৰ সূৰ্য শিখা তুমি মোৰ জীৱনৰে জ্যোতিৰেখা আহ কি অপূৰ্ব গীতৰ কথা সুৰ কণ্ঠ নহয়নে গীতটিৰ জৰিয়তে প্ৰেমৰ এক অনন্য প্ৰকাশ ঘটিছে নহয় জানো গীতৰ কথা আছিল গীতা হাতী কাকতিৰ কণ্ঠ আৰু সুৰেৰে সজাইছিল মনোৰঞ্জন গগৈদেৱে নিজে 80-90 দশকত আকাশবাণীৰ জৰিয়তে বহুকেইজন গীতিকাৰৰ গীতে সমগ্ৰ অসম তোলপাৰ লগাইছিল তাৰ ভিতৰত অন্যতম আছিল গীতিকাৰ কেশৱ মহন্ত তফজ্জুল আলী প্ৰশান্ত বৰদলৈ দ্বিজেন্দ্ৰ মোহন শৰ্মা গীতা হাতী কাকতিকে আদি কৰি বহুকেইজন আমাৰ আজিৰ প্ৰথম খণ্ডৰ বিশেষ কণ্ঠশিল্পী মনোৰঞ্জন গগৈদেৱৰ আকাশবাণীৰ প্ৰথমটো বাণীবদ্ধিত গীতৰ কথাংশও লিখিছিল প্ৰশান্ত বৰদলৈদেৱে গীতটি বাণীবদ্ধ হৈছিল 1981 চনত আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰত গীতটি সুৰেৰে সজাইছিল কণ্ঠশিল্পীজনে নিজে তেন্তে আহকচোন আমি গীতটো উপভোগ কৰোঁ ও জুনজুনালি তুমি নহবা অভিমানি দরে দরে আরে নকরা ধেমালি ও জুনজুনালি তুমি নহবা অভিমানি দরে আকাশী মৰম ধৰালে পুরো
আপোনালোকে শুনি আছে ডিজিটেল মিডিয়া ৰেডিঅ' ষ্টেচন ৰেডিঅ' ৰদালি আৰু ষ্টুডিঅ'ত মই আছোঁ আপোনালোকৰ সৈতে সোণালী দিনৰ সুৰীয়া গীতৰ সফুৰালৈ আৰ্য অভিজিত। প্ৰথম মাহৰ প্ৰথম খণ্ডত মই আপোনালোকক শুনাই আছোঁ অনাতাঁৰ কণ্ঠশিল্পী মনোৰঞ্জন গগৈৰ গীত। আগবঢ়াই দিছোঁ 1993 চনত ডিব্ৰুগড়ৰ অনাতাঁৰ কেন্দ্ৰত বাণীবদ্ধ হোৱা কণ্ঠশিল্পীজনৰ আন এটি জনপ্ৰিয় গীত, গীতৰ কথা আৰু বৰঠাকুৰৰ কণ্ঠ আৰু সুৰেৰে সজাইছে কণ্ঠশিল্পীজনে নিজে। তেতিয়া হওক গীতটি উপভোগ কৰোঁ। সাই সাই
চাই চাই চকুৰ ভাষাৰে কিনো কৈ যায় মোলৈ চাই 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 চকুৰ ভাষাৰে কিনো কৈ যায় মোলৈ চাই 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 চকুৰ ভাষাৰে কিনো কৈ যায় মোলৈ চাই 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 চকুৰ ভাষাৰে মোৰ অনুভূতিয়ে তাতে সাৰ পায় মোলৈ চাই চাই চকুৰ ভাষাৰে কিনো কৈ যায়। সঁচাকৈয়ে যিমানে আধুনিকতা হওক মানুহৰ আৱেগ অনুভূতিবোৰ সদায় একেই থাকে, নহয় জানো? দূৰত ৰেডিঅ'টো থৈ সদায় কামত ব্যস্ত থকা শ্ৰোতাজনেও হয়তো এইবিলাক গীত শুনিলে দূৰৰ পৰা দৌৰি আহিছিল আৰু কাণ পাতি শুনিছিল, কাৰণ তেওঁৰো অনুভৱবোৰে কাৰোবাৰ নহয় কাৰোবাৰ হৃদয়ত স্থান পাইছিল, নে কি কয়? এনিৱে এবাৰ শুনো আহক আজিৰ আমাৰ অনুষ্ঠানত কণ্ঠশিল্পীজনৰ অন্তিমটো গীত। গীতটো প্ৰথম অৱস্থাত বলিউডৰ কণ্ঠশিল্পী য়শু দাসে এটি এলবামৰ কাৰণে কণ্ঠদান কৰিছিল। পিছলৈ 2014 চনত কণ্ঠশিল্পী মনোৰঞ্জন গগৈদেৱে মাই নষ্টালজিয়া নামেৰে এটা এলবামত নিজে কণ্ঠ নিগৰাইছিল। গীতৰ কথা আৰু সুৰ কণ্ঠশিল্পীজনৰ নিজৰ। তেন্তে আহক গীতটি উপভোগ কৰোঁ আৰু একে সুৰতে মই আৰ্জে অভিজিতো আজিৰ অনুষ্ঠানৰ পৰা বিদায় মাগিছোঁ। শুনি থাকিব ৰেডিঅ' ৰ'দালি, শুনক আৰু শুনাওক আপোনাৰ প্ৰিয়জনক। ধন্যবাদ। শংকৰ মাধৱ আৰু আজান ফকীৰৰ সৃষ্টি হ'ল যুগমীয়া, বিষ্ণু জ্যোতি আৰু পাৰ্বতী ভূপেনৰ সৃষ্টি হ'ল যুগমীয়া। বৰগীত লোকগীত জিকি ঝুমুৰে, বনগীত বিহুগীত আই নাম বিয়া নামে সৃষ্টি করিলে মোহনিয়া। স্নেহরে অসম খনি মিলনর তীর্থভূমি, জাতি মিলি আমি অসমীয়া বুলি একেলগে গীত গোৱা দেখোঁ, কি যে নিচিগা চেনেহৰে বান্ধোন, ও কি যে নিচিগা চেনেহৰে বান্ধোন।
গছে বনে পক্ষীর মাতে মন নসুয়ায়, প্রকৃতির মরমে দুখ পাহরায়, নীলাকৈ পাহাড়র পাহাড়িয়া জুড়িয়ে ভয়ামলে বই যায় গুনগুনাই। মই যেন জনমে জনমে জনম লভু এই মাটিতে, মই যেন জনমে জনমে জনম লভু এই মাটিতে, স্নেহরে অসমখনি মিলনর তীর্থভূমি, স্নেহরে অসমখনি মিলনর তীর্থভূমি, যুত শঙ্কর মাধব আৰু আজান ফকীৰ সৃষ্টি হল যুগমিয়া, বিষ্ণু জ্যোতি আৰু পার্বতী ভূপেন সৃষ্টি হল যুগমিয়া, বৰগীত লোকগীত জিকি ঝুমরে বনগীত বিহুগীত আই নাম বিয়া নামে কৃষ্টি করিলে মোহনিয়া, স্নেহরে অসমখনি মিলনর তীর্থভূমি, ও অসমখনি মো মিলনর তীর্থভূমি, ও অসমখনি মো মিলনর তীর্থভূমি, ও অসমখনি মো মিলনর তীর্থভূমি।